মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰো তোমালোক সকলো কুশলে আছা। এখন গাঁৱৰ এজন খুব ধনী ব্যৱসায়ীৰ এটা আমোদজনক কাহিনীৰে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছো। কাহিনীটো তোমালোকে খুব মনোযোগেৰে শুনিবা, কাৰণ কাহিনীটোত আছে তোমাৰ, মোৰ, তেওঁৰ, আমাৰ সকলোৰে বাবে, আমাৰ সকলোৰে বাবে শিকিবলগীয়া জীৱনৰ এটা অতি মূল্যৱান পাঠ। এই যে ধনী ব্যৱসায়ীজনৰ কথা ক'লো, এবাৰ কি হ'ল, তেওঁৰ এটা ডাঙৰ চকুৰ অসুখ হ'ল, মানে তেওঁ চকুৰে প্ৰায় নেদেখাই হৈ পৰিল। বিদেশৰ বহু নামী দামী ডাক্তৰে বহুদিন চিকিৎসা কৰাৰ পাছত তেওঁ যেনিবা অৱশেষত সম্পূৰ্ণ দৃষ্টিশক্তি ঘূৰাই পালে। পালেও অৱশ্যে ডাক্তৰে তেওঁক সতৰ্ক কৰি দিলে যে তেওঁ সেউজীয়া ৰঙৰ বাহিৰে আন কোনো ৰঙৰ বস্তু চকুৰে চাব নোৱাৰিব, আৰু যদি চায় তেন্তে তেওঁ পুনৰ দৃষ্টিশক্তি হেৰুৱাই পেলাব। ব্যৱসায়ীজন বৰ হতাশ হৈ পৰিল, পৰিবই দিয়াচোন, কাৰণ আমাৰ আশে পাশে বিভিন্ন ৰঙৰ বস্তু থাকে। গছ গছনি বাৰু সেউজীয়া, কিন্তু আমি খোৱা ভাতখিনি, আমাৰ গাৰ ছাল, চৰাই চিৰিকটি, জীৱ জন্তুবোৰতো সেউজীয়া নহয়। সি যি কি নহওক, ধনী ব্যৱসায়ীজনে কৰিলে কি, গাঁওখনৰ চাৰিওফালে এনেকৈ গছ গছনি ৰোপণ কৰোৱালে, যে গাঁৱৰ যেনিয়েই চোৱা যায় তেনিয়েই কেৱল সেউজীয়া সেউজীয়া আৰু সেউজীয়া হৈ পৰিল। কিন্তু ইমান সেউজীয়া হোৱাৰ পাছতো ব্যৱসায়ীজনে কিন্তু চকু মেলিবলৈ ভয় খোৱা হ'ল। কিজানিবা সেউজীয়াৰ মাজতে ঘপহকৈ বেলেগ ৰঙৰ কিবা এটা দেখি যায়, আৰু কিজানিবা সেই বেলেগ ৰংটোৱে তেওঁৰ দৃষ্টিশক্তি পুনৰ কাঢ়ি লৈ যায়। এবাৰ কি হ'ল, সেই গাঁওখনলৈ ফুৰিবলৈ বুলি আহিল এজন যুৱক। যুৱকজনে দেখিলে যে গোটেই গাঁওখনেই দেখোন সেউজীয়া গছ গছনিৰে ঢাক খাই আছে। ইমান ডাঠ সেউজীয়া তেওঁ আচলতে আজিলৈকে ক'তোৱে দেখা নাই। তেওঁ জানিব খুজিলে যে কোনে গাঁওখন ইমান সেউজীয়া কৰি পেলালে, ইমানবোৰ গছ গছনি গাঁওখনত কোনে ৰুলে। আৰু তেতিয়া গাঁৱৰ মানুহৰ মুখেৰে তেওঁ সেই ব্যৱসায়ীজনৰ বিষয়ে জানিব পাৰিল। আৰু কিয় জানো যুৱকজনৰ সেই ব্যৱসায়ীজনক এবাৰ লগ পাবলৈ মন গ'ল, আৰু লগ পাবৰ বাবে যুৱকজন গ'ল ব্যৱসায়ীজনৰ ঘৰলৈ। কথা বতৰাৰ মাজতে ধনী ব্যৱসায়ীজনে বৰ দুখ মনেৰে যুৱকজনক জনালে যে গাঁওখনৰ চাৰিওফালে ইমান ডাঠ সেউজীয়া কৰাৰ পাছতো তেওঁ চকু মেলিবলৈকে ভয় খায়। তেতিয়া যুৱকজনে ক'লে যে ইমান সাধাৰণ কথাটোৰ বাবে আচলতে ইমানবোৰ গছ গছনি ৰুই ইমান কষ্ট কৰাৰ কোনো প্ৰয়োজন নাছিল। ইমান সাধাৰণ কথাটোৰ বাবে ইমান পৰিশ্ৰম কৰাৰ, ইমান টকা পইচা খৰচ কৰাৰ কোনো প্ৰয়োজন নাছিল। যুৱকজনৰ কথা শুনি ব্যৱসায়ীজনৰতো খঙেই উঠিল। তেওঁ যুৱকজনক কৈয়ে পেলালে, কিহে ডেকা ল'ৰা, মই সেউজীয়া ৰঙৰ বাহিৰে আন একো ৰঙেই চাব নোৱাৰো, চালেই মোৰ দৃষ্টিশক্তি পুনৰ হেৰাই যাব। আৰু তুমি কৈছা যে এয়া মোৰ বাবে সাধাৰণ কথা। তেতিয়া যুৱকজনে বৰ নম্ৰভাৱে ক'লে, ক্ষমা কৰিব ডাঙৰীয়া, মই আচলতে আপোনাৰ সমস্যাটো সাধাৰণ বুলি কোৱা নাই, সমস্যাটো আপোনাৰ ডাঙৰেই, কিন্তু এই সমস্যাটো সমাধান কৰিবৰ বাবে ইমানবোৰ গছ গছনি ৰোৱাৰ কোনো প্ৰয়োজন নাছিল বুলিহে কৈছো। তাতকৈ দেখোন আপুনি সেউজীয়া ৰঙৰ চশমা এযোৰ পিন্ধি ল'লেই হ'লহেঁতেন, তেতিয়া আপুনি যেনিয়েই চায় তেনিয়েই কেৱল সেউজীয়া আৰু সেউজীয়াই দেখিলেহেঁতেন। আৰু ইমানবোৰ গছ গছনি ৰোৱাৰ পাছতো আপুনি দেখোন এতিয়াও চকু মেলিবলৈকে ভয় খায়, কিন্তু সেউজীয়া ৰঙৰ চশমাযোৰ পিন্ধি লোৱা হ'লে আপোনাৰ ভয় খোৱাৰ কোনো প্ৰশ্নই নুঠিলহেঁতেন, নহয়নে বাৰু? যুৱকজনৰ কথাৰ, যুৱকজনৰ বুদ্ধিমত্তাৰ, যুৱকজনৰ যুক্তিৰ শলাগ ল'লে ব্যৱসায়ীজনে। কেৱল সেয়াই নহয়, তেওঁক পুৰস্কৃতও কৰিলে ব্যৱসায়ীজনে। আৰু তাৰ পাছৰ পৰাই ব্যৱসায়ীজনে কোনো চিন্তা নকৰাকৈ, ভয় নোখোৱাকৈ সেউজীয়া ৰঙৰ চশমা পিন্ধি ঘূৰি ফুৰিব পৰা হ'ল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সাধুটো ইমানেই। কেতিয়াবা হয়, মোৰো হয়, তোমালোকৰো হয়, বা হয়তো আমাৰ প্ৰত্যেকৰে হয়, নহ'লেও বা বেছিভাগৰে হয়, যে সৰু সমস্যা একোটাহঁতকো আমি অযথা চিন্তা কৰি, অযথা টানি টানি ডাঙৰ কৰি পেলাওঁ। সমস্যাটো আমি ইমানেই ডাঙৰ কৰি পেলাওঁ যে সেই সমস্যাটোৰ সমাধানৰ উপায় আমি বিচাৰি নোপোৱা হওঁ, বা অযথা চিন্তা কৰাৰ বাবে তেনেই সহজ উপায়বোৰ আমাৰ চকুত ধৰাই নপৰে। সমস্যাটো ডাঙৰ বুলি ভাবি লোৱাৰ কাৰণেই তাৰ সমাধানৰ উপায়টো খুব ডাঙৰ হ'ব বুলি আমি ধাৰণা কৰি লওঁ। আৰু কেতিয়াবা এনেকুৱাও হয় যে সমস্যা একোটাহঁত আমাৰ সন্মুখলৈ আহিলে
আমি অস্থির হৈ পৰো কি কৰো কি নকৰো যেন লাগে আমাৰ তেতিয়াও কিন্তু সমস্যা সমাধানৰ সহজ উপায়বোৰৰ ওপৰত আমাৰ চকু নপৰে গতিকে সমস্যা একোটাহত যেতিয়া আহে তেতিয়া অস্থির নহয় খবজক নকৰি অযথা উদ্বিগ্ন নোহোৱাকৈ বা অযথা চিন্তা নকৰাকৈ ধীরে সুস্থিরে ধৈর্য সহকারে আটাইতকৈ সহজ সমাধানৰ পথটো বা আটাইতকৈ সহজ সমাধানৰ উপায়টো বিচাৰিবলৈ আমি যত্ন কৰিব লাগে গতিকে এই কাহিনীটো তোমালোকে সদায় মনত ৰাখিবা সদায় মনত ৰাখিবা আৰু জীৱনলৈ অহা সমস্যাবোৰক সুস্থিৰভাৱে সহজে সমাধান কৰিবলৈ এতিয়াৰ পৰাই যত্ন কৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিলৈ ইমানেই পুনৰ এটা গুৰুত্বপূৰ্ণ বিষয়ৰ চৰ্চাৰে মই তোমালোকক খুব সোনকালে লগ পাম মোৰ পৰৱৰ্তী ভিডিঅ'ত তোমালোকৰ ভাল হওক খুব ভাল হওক তোমালোকৰ সৰ্বতোপ্ৰকাৰে মংগল হওক তাকে কামনা কৰি মই তোমালোকৰ পাৰ্থ ছাৰে আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ